আৰু ফটোখন চায়ে মুখখন এঙাই দিলা সিও গাঁৱৰ ছোৱালী বুলি নাচালেই গতিকে নো বুলি নকয় কি বুলি ক'ম নহয় মানে গোটেই জীৱনৰ কথা পটক কি ইয়াছ বুলি কৈ দিব নোৱাৰি নহয় মানে ফটোখন মই চাইছিলো খুব ধুনীয়া নহলেও বৰ এটা বেয়াও নহয় অৰা তুমিতো তেনেকৈ কোৱা নাছিলা একো গুৰুত্বই দিয়া নাই বুজিনো কিয় নাপায় মই ডাঙৰ ঘটনা হ'ব একো ডাঙৰ কথা নহয় টেনচন কিয় লৈছে লওক না তেৰি কিনো কৰে হে চলটো হেৰা বেৰাৰো কাম আছে আমি কিবা হে কষ্ট কৰি ফাইলৰ কামগিলাখন কৰি দিওঁ তাতে মানুহে আমাক অলপ মমত কৰি পইচা দে তাতে মানুহ চকু কোনেও চাই থকা নাই আপুনি লওকচোন আচলতে কি নহৈছে মই বৰাৰ পৰা শুনি লম এনেকৈ উৰি অহা খবৰক গুৰুত্ব দি লাভ নাই বুজিছেনে নাই আৰু কোনো ওলাই অহা নাই যে খুৰী খুৰী খুৰা খুৰা অ কি হ'ল ওলোৱাই নাই যে ওলাই আছো কথাবোৰ তেনেকে কৈছে যে কি হ'ল গা বেয়া নেকি নাই ভালেই নহয় নিপন বৰ সমস্যাত পৰিছো কি কৰো তাকেই চিন্তা কৰি আছিলো আৰে ক'লে হয় মই কিবা পৰৰ নেকি খুৰা কি সমস্যা হৈছে নাই নাই একো হোৱা নাই এই খুৰীয়েৰে এনেই কৈছে এনেকুৱা নাই অ হেৰি নিপনক নকৈ কাক ক'ম হেৰি হ'ল মানে তই কালি কোৱা 5000টোৰ কথা কি হ'ল যোগাৰ নাই নেকি যোগাৰ মানে যেনে তেনে হৈছে কিন্তু ইয়াৰ পাছত খাবলৈকে সমস্যা হ'ব 100 টকা এটাও নাথাকিব নেকি অ এইটো হ'লেতো বৰ ডাঙৰ কথা হ'ব পইচা দিলেও কাম হৈ গ'ল এনেকুৱাতো নহয় ফাইল জমা দিম বিভাগীয় বিষয়াৰ ওচৰত যাব MLAৰ ওচৰত যাব মন্ত্ৰীৰ ওচৰত যাব তাৰপিছত নিৰ্দিষ্ট সময়ত ঘোষণা হ'ব ঘোষণাৰ পাছতো পাওঁতে সময় লাগিব তাকে কি কৰোঁ ভাবিয়ে পোৱা নাই অ তয়ে কচোন কি কৰোঁ হয় মই এটাই ক'ব পাৰোঁ যিজনৰ ওচৰলৈ আপোনাক লৈ যাম বুলি ভাবিছোঁ সেইজনৰ হতুৱাই এনেকুৱা কাম বহুত কৰাইছোঁ বহুতক পেঞ্চন বিল বহুত উলিয়াই দিছোঁ কামটো হ'বই খালি পইচাটো দিবই লাগিব বিনা পইচাত কাম কৰি নিদিয়ে হেৰি চিন্তা কৰি থাকিব নালাগে আপুনি যাওক ৰ'ব নহয় অ নিপন খুৰীয়াৰ সোণৰ বস্তুখিনি বিক্ৰী কৰিহে গুৱাহাটীলৈ আহিছোঁ সেইটো কাৰণে বৰ বেয়া লাগি আছে কি জানি পইচাকেইটা অথলে যায় খুৰা মই নিশ্চিতভাৱে ক'ব পাৰোঁ মই কোনো খেলি মেলি নকৰোঁ আপোনাৰ কাম হ'বই আৰু যদি নহয় মই পইচা ঘূৰাই দিম এৰা ভাবিয়ে পোৱা নাই হেৰি 5000 টকাটো ইয়াতে আছে লওক ভাবি থাকিব নালাগে যাওকগৈ নিপন অ সোণৰ গহনা বন্ধ কটোৱা ইয়াত কোনোবা মানুহ আছে নেকি অ এ নাজানো নহয় তেনেকুৱা মানুহৰ লগত আজিলৈকে সম্পৰ্ক হোৱাই নাই ৰবাচোন ৰবা প্ৰথমে আহি লওঁ ফাইলটো হেৰাইহে গোটেই সমস্যা হ'ল নিপন বল যি হ'ব হেৰা আহোঁ দিয়া যাওকগৈ বুলি আহোঁ যা নিজৰ কৰ্মত বিশ্বাস ৰাখিব পাৰিলে সকলো বাধা লুপ্ত হৈ পৰে বাহ বাহ কিয় লিখাহে সেইকাৰণে মই পেপাৰখন ভাল পাওঁ বহুত দেৰি হৈ গ'ল মানুহজনক পালেগৈ হয় আৰু বৰ ব্যস্ত মানুহ বুজিছা নাই অ কিহে 15টীয়া এই কিবা বোলে নে 10টীয়া কৰিবলৈ যায় হেৰি মানে মোৰ কামটো এবাৰ হ'বগৈ নেকি খাম খুৰা বোলক দেৰি হ'ব এওঁ আহা মনত পৰিছে গাঁৱৰ ল'ৰা বন্তি জ্বলাই যাওঁ কামটো এৱাই কৰি দিছে বন্তি জ্বলোৱা নহয় নহয় ফাইলটো নতুনকৈ এৱাই বনাইছে অ তাৰমানে ফাইলৰ ডুপ্লিকেট কপি আপোনাৰ হাতত আছিল নাই নাই ইয়ে জানে কেনেকৈ বনাইছে পেঞ্চনৰ লাইনটো ইয়ে লগাই দিছে খুৰা যাওঁ নেকি ইতিমধ্যে বহুত দেৰি হৈ গৈছে এক মিনিট কথাবোৰ বুজি পোৱাত অকণমান অসুবিধা হৈছে ডুপ্লিকেট কাগজ নথকাকৈ তুমি এখেতৰ ফাইলটো কেনেকৈ বনাবা আৰু কেনেকুৱা ধৰণৰ লাইন তুমি দেখুৱাই দিছা চাওক এখেত মোৰ খুৰা হয় এখেতৰ কাৰণেহে কামবোৰ কৰি দিছোঁ মই সেইটো বুজি পাইছোঁ কিন্তু কথাবোৰ শুনি অলপমান মেলি খেলি খেলিমেলি হৈ গৈছে চাওক এইখন গুৱাহাটী হয় ইয়াততো চিধা আঙুলিয়ে ঘিউ উলিয়াব নোৱাৰি আঙুলি বেকা কৰিবই লাগিব হৰা কিন্তু বেকা কৰোঁতে ইমানো বেকা হ'ব নালাগে যে পিছত গৈ তাক চিধা কৰিব নোৱাৰা হয় মানুহালক তুমি বিপদত নেপেলাবা নেপেলাওঁ খুৰাহঁতৰ প্ৰতি মোৰ দায়িত্ব আছে
নাভাবিব মই টকাৰ কাৰণে কামবোৰ কৰি দিছো বুলি। তথাপিও কথাটো মোৰ বৰ ভাল লাগা নাই। নাই নাই, তাৰ ওপৰত আমাৰ পূৰা বিশ্বাস আছে। ইয়াক সৰুৰ পৰা তুলি তালি ডাঙৰ দীঘল কৰিছোতো, গতিকে ই আমাক নঠগে। এতিয়া মানুহ এজনৰ ওচৰলৈ যাওঁ, পেঞ্চনৰ কামটো তেখেতে কৰি দিম বুলি কৈছে। বেছি নহয়, টকা 5,000 দিব লাগিব। হেই খুৰা, কিনো কথাবোৰ কৈ থাকে, বলক বলক। নাই নাই, এখেতক ক'ব পাৰি, এখেতে আমাৰ কাৰণে বৰ চিন্তা কৰে। হ'ব দিয়ক, আপোনাৰ যদি কামটো হয় মই কিয় বেয়া পাম। এটা কথা কওঁ, এই কৈছে নহয় এখেতে কোচত লৈ ডাঙৰ কৰিছে, বিশ্বাস কৰে, গতিকে এই বিশ্বাস কেতিয়াও ভংগ নকৰিবা, নহ'লে মানুহলৈ বৰ কষ্ট পাব। এখেতসকলৰ বেয়াটো মই কেতিয়াও নাভাবোঁ, আপুনি চিন্তা নকৰিব। বলক খুৰা, বল, কামটো হ'লে বৰ উদ্ধাৰ হ'ব। হয়, আহক। এই ল'ৰাটোৰ ওপৰত মোৰ সন্দেহ আছে, তাতকৈ বেছি সন্দেহ আছে তাৰ চুলি। মা, অ মা, ঠাণ্ডা পানী গিলাচ আনাচোন। উফ, অহ, এই বেমাৰী মানুহজনে কাগজখন লৈ নগ'ল নহয়, ল'ৰাটো বা আছেনে নাই, মই ঘৰত গৈ এড্ৰেছটো বিচাৰি দি থৈ আহিব পৰা হ'লে ভাল আছিল। অ মা, উ পানী ল। অ দিয়া। আচ্ছা ৰচোন, তই যে টিফিন চিফিন একো নিনিয়, তই কিবা খাৱ নাই? অ খাওঁ, লাল চাহ, গাজা, খুৰমা। এই সেইবোৰনো কেলেই খাৱ বাৰু, তই টিফিন লৈ যাবি বুজিছ নাই, এইবোৰ খালে অপকাৰহে কৰিব। এই টিফিন নিনো দেই, ডায়েবেটিছ বেমাৰী কেইজনে টিফিন লৈ যায়, ময়ো টিফিন লৈ যোৱা দেখিলে কিছুমানে মোক বেমাৰী বুলিয়ে ভাবিব। নহয়, খাবতো লাগিবই কিবা এটা। আচ্ছা ৰচোন, তোৰ লগত মোৰ কথা এটা পাতিব লগা আছে। এই দেউতাৰ যে ফটোখন দেখুৱাইছিলে, কি কৰিলি অ? কি ফটো? সেইবিলাক ফটো চটো গম নাপাওঁ ক'ত কি আছে, চাই ল'বা, টেবুলে চেবুলে আছে চাগে। নহয় মানে বুইছ, মই চালোঁ, ছোৱালীজনী মোৰ ভাল লাগিছে অ, দেখিয়ে কিবা ঘৰ ধৰা ছোৱালী হ'ব নিচিনা লাগিছে। মই তোমালোকক আগতেই কৈছোঁ যে এইবোৰ বিয়া চিয়াৰ সংক্ৰান্তত মই মোৰ পচন্দমতে কৰিম, তোমালোকৰ পচন্দমতে নহ'ব তাৰমানে, আৰু দেউতাৰ পচন্দৰ মতেতো মই কথাই নাপাতোঁ, দেউতাৰ যি কাৰবাৰ ছোৱালীও সেই একেই হ'ব। দেউতাই দেখুৱা নাই নহয়, বাপেকে ছোৱালীৰ বাপেকে ফটোকেইখন দি পঠাইছে, আৰু বাপেককে আৰু ককায়েককে তই দেখোন লগ পাইছই। লগ পাইছোঁ, বাপেকজন বেয়া নালাগিল বাৰু, ককায়েকো বেয়া নহয়, কিন্তু ককায়েকৰ এনিটাইম খংটো মূৰতে থাকে। মুঠতে এটাই কথা, মই গাঁৱলীয়া ছোৱালী বিয়া নাপাতোঁ, দেউতাক অলৰেডি কৈ দিছোঁ। সেই বুলি মই মিনি স্কাৰ্ট পিন্ধা কিলাগুটি ওলাই থকা ছোৱালী এজনী বোৱাৰী কৰি আনিব নোৱাৰোঁ নহয়, আৰু তই ফটোখন চাচোন, বৰ গাঁৱলীয়া যেন লগা নাই। কি একেটা কথাতে লাগি আছা অ, মই কৈছোঁ নহয়, এই মোনে এলেংমৰা চেলেংমৰা এইবোৰৰ পৰা বিয়া নকৰায়। এলেংমৰাৰ বুলি ময়ো কোচ খাই গৈছিলোঁ বুজিছ নাই, তাৰপিছত ছোৱালীজনী চালোঁ, ছোৱালীজনী ভাল লাগিছে, এম এ পাছ কৰা, টেট পাছ কৰা ছোৱালী, আৰু ঘৰখনৰ সকলোৰে লগত আমাৰ ঘৰখন মিলিব বুজিছ নাই, শিক্ষিত মানুহৰ ঘৰ। চাহ একাপ দিবা নে নহ'লে এনেকেই মোৰ মূৰটো চুবাই থাকিবা? চাহ, এয়া হৰি হৰি বাবাৰ বিধানৰ মতে হৈছে, তই ফটোখন এবাৰ চাচোন, পচন্দ হ'বও পাৰে। এহে, আমাৰ জনা আছে কেনেকুৱা চেহেৰা হ'ব, সেইটো জানো, বুজি গ'লো মই, বুঢ়াই মোৰ প্ৰপাৰ্টি দেখি, মোৰ চাকৰি দেখি ভাল কামোৰটো মাৰিব খুজিছে। এই বুঢ়াক দেউতাৰ লগৰ বুলি জনাৰ পিছত ঘৰলৈ পঠিয়াবই নালাগিছিলে। তাৰমানে তই নাচাওঁ? কদাপি নাচাওঁ। ঠিক আছে তেতিয়াহ'লে, দেউতাইতো নো বুলি ক'লেই, ময়ো নো বুলি ক'বলৈ কৈ দিম। অ'কে। মই আকৌ ভাবিছিলোঁ ইয়াতকৈ বেছি ভাল বিচাৰিলে, বিচাৰোঁতে বিচাৰোঁতে কিজানি কেলা বৰালিতহে হাত পৰেগৈ নেকি। ঠিক আছে হ'ব, কিন্তু এটা কথা, টাউনীয়া আনিবলৈ গৈ যিকোনো ছোৱালী আনিব নোৱাৰিবি কৈ দিলোঁ, হাফ পেণ্ট চুটি স্কাৰ্ট পিন্ধি যদি মোৰ আগত নৃত্য কৰিবলৈ হয় নহয়, একদম ঠেং ভাঙি দিম মই, ভাল বস্তুৰ দামেই নাই নহয়। হ'ব হ'ব হ'ব, বেছি লাগছা দিছাৰ দেই, মোৰ লগতে থাকিব গোটেই জীৱনটো, মই ডিচিশ্যন ল'ম, মই বিয়া পাতিম। মাক মানে দেউতায়ো একদম পটাই মেলি চব অ'কে কৰি থৈ দিছে। আমা চাহ দিয়া যদি দিয়া, নহ'লে হোটেলত খামগৈ আৰু। ঠগিম বুলি ভাবিছ, সিদিনা বেমাৰৰ ভাও ধৰি মোক ঠগিলি, আজি তই কত যাবি? হা,
তোর ঠেং হাত সব ভাঙিম মই আজি কোননো কোননো বড়াদা নেকি এ বড়াদা নেকি হ্যাঁ এ বাপে থিয় হৈ আছ তোর সন্মুখত অ হয় হয় বড়াদাই হয় মাত্র অলপ অলপ শুনিছো কি হয় হয় কি শুনিছ হ্যাঁ ঐ মই যে এখিতে থিয় হৈ আছ তো দেখিছ না নাই কি কৈছে রেখা ঐ রেখা মারর কথা কোয়া নাই মুক দেখার কথা কৈছো কলে বহুত ডাঙর অপারেশন কইব লাগিব বহুত পয়সা লাগিব হেনু সেই বুলি কই মুক পঠিয়াই দিলে আর তেতিয়ার পরাই মই এনে কই ও দেখুন দা তো দেখুন দা চলি আছো আর সার্থ এটুয়ে যে এজনি গাঁলিয়া শালী মূর ডিঙিত কিয় হানি দিব খুঁজছা ইয়ার অন্তরণত কিবা এটা আছে কি আছে কোয়া ভাড়াঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাশোক এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট দেখা সার নিচিনা অকনমান দেখো মাতটো অকনমান শুনো তোর আক এইবর কেতিয়া পড়া কিবা খুঁটিছে জানো তোর এইবর ভেকশন নাই সচাই তোর কথা আকো বিশ্বাস নাই নহয় সেদিনা তলা মারি পলালি ও বাদা এইখিনিতে কোরবাত বহার ঠাই হব নেকি মই মানে বহুত দূর আহিছো যে অলপ ভাগর লাগি গৈছে ও তার মানে তুই বহিবি আহ তেতিয়ালে মোৰ লগত আহ আহ কো ও ইয়াকো কেনে গল এই ওয়া এই তোর যদি এইপুর হৈছে তেনহলে পাইপ পার হৈ তুই ইয়াত কেনে কে বহিলি অলপ ধোঁয়া ধোঁয়া দেখো হে বড়া এতিয়া মই আপোনাক মোৰ সকলো ট্রেজেডি খুলি কম সেইদিনা যে আপুনি মোৰ ৰুমলৈ গৈছিলে আপুনি অহাৰ পিছতেই মাজৰাতি মোৰ চকুকেইটা কিবা চাট মাৰি ধৰিলে আৰু লগে লগে মই চকুৰে নেদেখা হৈ গ'লোঁ বৰ ভয় খালোঁ মোবাইলটো লৈ 108 ডাইল কৰিলোঁ 108 আহিল আৰু মোক লৈ গ'ল বিদ্যা কচম এইবোৰ কি কথা ক'বলৈ তই আহিছ হে হেৰ মই কলিতাৰ ঘৰত বহি আছোঁ কলিতা আহি তোৰ ৰুমত দেখে তোৰ ৰুমত তলা মৰা আৰু যদি 108 আহিছিলি তেনেহ'লে পে পেকে আহিলেহেঁতেন মই তোমাৰটো শুনিলোহেঁতেন ও বৰাদা যিখন 108 আহিল কৌখন মোতকৈও ছাৰ একো নবজেও একো নজলেও ঠেলি ঠেলি নিহে মোক হস্পিটেল পোৱালেগৈ অ 108ৰ এইটো অৱস্থা হ'লে কেনেকৈ হ'ব পাছে তাৰপিছত কি হ'ল কি ক'লে মই শুনা নাই আহা বোলো হস্পিটেললৈ যোৱাৰ পিছত কি হ'ল কি হ'ব এদিন চিকিৎসা কৰি ক'লে বহুত ডাঙৰ অপাৰেশ্যন কৰিব লাগিব বহুত পইচা লাগিব হেনো সেই বুলি কৈ মোক পঠিয়াই দিলে আৰু তেতিয়াৰ পৰাই মই এনেকৈ অ দেখোন দা তো দেখোন দা চলি আছো আৰু কোনোবাই দিলে খাওঁ নিদিলে নাখাওঁ এ ৰচোন ৰ এক মিছন চাইনা ব্লেক কৰি থাকোঁতে কলিঠা পুলিছে বোলে তোক দেখা পাইছে অ বৰাদা মই কিয় ব্লেক কৰিম বাৰু এনেই চাবলৈ মই গৈছিলোঁ জুবিন দাই চিনেমা এখন বনাইছে নেদেখিলেও নুশুনিলেও মই চাবলৈ গৈছোঁ চাবলৈ গ'লোঁ হয় কিন্তু চব ধোঁৱা ধোঁৱা দেখিলোঁ কিন্তু অসমীয়া চিনেমা উদ্যোগটোৰ উন্নতিৰ কাৰণে মই নেদেখিলেও চাবলৈ গৈছোঁ আপুনি চালেনে চাম বুলি ভাবিছোঁ ভিৰ কম কিয় ভিৰ কমিব লাগে মোক ক'ব মই টিকট আনি দিম ঐ ৰচু ৰ তইতো কাণেৰেও নুশুন চকুৰেও নেদেখ টিকট কেনেকৈ পাবি নহয় হে কণা কলা নহয় সেইকাৰণে চবেই বাটটো এৰি দিয়ে ঠিক আছে হ'ব বাৰু এনেকৈতো বৰ কষ্ট হ'ব নহয় ঘৰলৈ গৈ পেলাই ট্ৰিটমেণ্ট কৰ নহ'লে টিভি চেনেলৰ লগত যোগাযোগ কৰ ৰাইজক আহ্বান জনা পইচা কেইটামান পাই যাবি হ'ব মই এতিয়া আহিছোঁ এইফালে কেনে যাওঁ তই এইফালে আহিছিলি এইফালে যা হয় হয় লাহে লাহে অভ্যাসটো হৈ যাব আহিছোঁ দিয়ক ঐ ঐ মুখত হাত নিদিবি যা এইটো কিবা আজীৱন বেমাৰীৰ দৰে হ'ল বেয়াও লাগে
পিছে 270 টকাটো কেনেকৈ উলিওৱা যায়? এইটোহে প্ৰধান কথা। বেমাৰ চেমাৰ নোহোৱা হ'লেতো কিবা এটা কৰি উলিয়াব পৰা গ'লহেঁতেন। নিজে নোৱাৰি মাক জেকাই দিলা ন? আচ্ছা তোমাৰ ইয়াত কি স্বাৰ্থ আছে মোক কোৱাচোন। তই কিহৰ স্বাৰ্থৰ কথা কৈছ মই ঠিক ধৰিব পাৰো। স্বাৰ্থ স্বাৰ্থ এইটোৱে যে এজনী গাঁৱলীয়া ছোৱালী মোৰ ডিঙিত কিয় হাঁহি দিব খুজিছা? ইয়াৰ অন্তৰালত কিবা এটা আছে, কি আছে কোৱা। এই মইতো বাপেৰ হয়, তোক লৈ মই কিবা স্বাৰ্থ কৰিম বুলি তই কিয় ভাবিছ? বাধ্য কৰো আছা। তুমি যিবোৰ কাৰবাৰ কৰি আছা নহয়, তোমাৰ মোৰ প্ৰতি অকণো বেয়া লগা নাই? কিহৰ বেয়া লাগিব লাগে? তোৰ প্ৰতি বেয়া লাগিব লগা একো হোৱা নাই। নহয় মানে গাঁৱৰ ছোৱালী এজনী বিয়া পাতি তোমালোকে কি ৰং চাব খুজিছা? অ' তাৰমানে মোৰ ছচাইটিটোত মোক তোমালোকে সেৱা প্ৰতিপন্ন কৰিব খুজিছা নহয় জানো? চুপ! যিখন মহানগৰত কিনকিনিয়া বৰষুণ দিলে এক কঁকাল পানী হয়, বৰষুণ নীতি ৰ'দ দিলে ধূলিৰ প্ৰকোপত ওলাব নোৱাৰি, ৰাস্তা ভাঙা, ৰাস্তাই ৰাস্তাই যাবৰ দম, ওচৰ চুবুৰীয়াই ইজনে সিজনক চিনি নাপায়, সেইখন মহানগৰ কথা ক'ব আহিছে। আৰে সেইকাৰণেতো মহানগৰ ন? অথনিৰে পৰা তই কি গাঁৱলীয়া গাঁৱলীয়া কৰি আছ? তই কোনখন মহানগৰৰ কথা কৈছ? যিখন মহানগৰত কিনকিনিয়া বৰষুণ দিলে এক কঁকাল পানী হয়, বৰষুণ নীতি ৰ'দ দিলে ধূলিৰ প্ৰকোপত ওলাব নোৱাৰি, ৰাস্তা ভাঙা, ৰাস্তাই ৰাস্তাই যাবৰ দম, ওচৰ চুবুৰীয়াই ইজনে সিজনক চিনি নাপায়, সেইখন মহানগৰ কথা ক'ব আহিছে। আৰে সেইকাৰণেতো মহানগৰ ন? শুন, মোৰ জন্ম গাঁৱত, তোৰ মাৰ জন্ম গাঁৱত, আমি কি গাঁৱলীয়া বেকৱাৰ্ড নেকি? তোৰ এই মহানগৰতকৈ গাঁওবিলাক এতিয়াও বহুত ভাল হৈ আছে। মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীত ভালকৈ পাছ কৰা ল'ৰা ছোৱালীবিলাক গাঁৱৰে, বানে গৰকা ধেমাজিত এই পৰীক্ষাত পাছ কৰা ল'ৰা ছোৱালীৰ পাৰ্চেণ্টেজ খুব সম্ভৱ বেছি। তোৰ লগত কথা পাতি কি লাভ? হ'ব, ইয়াত তৰ্ক প্ৰতিযোগিতা চলা নাইতো। ইমান যুক্তি আগবঢ়াই তৰ্ক কৰিবলৈ, মই মোৰ কথা কৈছোঁ। মইতো বাদেই দিছোঁ, মই কেতিয়াবাই নো কৰি দিছোঁ। মাৰেহে ফটোখন চাই কথাবিলাক বহলাই আছে। নিজে ক'ৰবাত পচন্দ হ'লে কবি, চকু কাণ মুজি বিয়া কৰাই দিম। এনেও বিয়াৰ পিছত ল'ৰাটো মাক বাপেকৰ হৈ নাথাকে। মইতো চায়ে আছোঁ ন, চকুত পৰা নাই কাৰণেহে। চকুত পৰিলে কবি, এতিয়াৰে পৰা মই আৰু তোৰ বিয়াৰ কথালৈ মূৰ নকমাওঁ, মানে চিন্তা নকৰোঁ। কেতিয়াবা যদি কোনোবা ছোৱালী পচন্দ হয় কবি যে এইজনীয়ে এইজনীকে মই বিয়া কৰাম, বাচ মই বিয়া পাতি দিম, মোৰ দায়িত্ব সেইখিনি লৈ মই পালন কৰিম। বুজি পালি? এতিয়া তোৰ ওপৰত কথা। নহয় মানে মানে কি ছোৱালী অলপ তোক কৈছোঁহে, তোৰ ওপৰত কথা, আমাক কবি বাচ। তুমিও কমৰ বদন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাসোর, এসবিআই লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ, সাইকেল আগরবত্তি, কুইকার রোডস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।